ND24 Durga Puja Quiz Contest 2023. Namaskar, ND24 site hokar babe apunak dhonyobad. ND24 Durga Puja Quiz Contest 2023 or amar aji hoise falafolor ponsom to din. Aru ami kali apunalokole agborhua prosno tu asil je Brahma Boiborto Puranor mote Durga Pujar probortok kun. Amar option homo asil option A Arjun, option B Sri Krishna, option C Abhimanyu aru option D Yudhishthir. Amar khuddha option ti hoise option B Sri Krishna. Brahma Boiborto Puranor mote Sri Krishna asil Durga Pujar probortok. Aru agor keibaror dore eibaru ami ajastro SMS aru WhatsApp paisu aru khuddha option homu ami patratot rakhisu aru ajiu amar hoite ase egoraki akhomor janopriyo kontho hilpi jar hatere ami ajir prosnotir tinigoraki lucky draw basi uliam aru amar hoite jehetu ase janopriyo kontho hilpi Moyuri Dotta. Otike Moyuri Dottak moi yale matisu aru Moyuri gom paisa je aji tinigoraki amar lucky bijeta tumar hatere ami aji basi uliam kintu jehetu pujar botor khub bhal laga botor aru beshi din nai aru puja ahile hosthi haptami ostami navami dashami amar eta asolte bosor jura opekkha kene kua eta byostota aru anubhavtu moi tumar logote ND24 or জৰিয়তে হম অসমবাসী ৰাইজলৈ জনাইছো হাৰদীয় দুৰ্গোৎসৱৰ অকে শুভ কামনা সকলোৰে এই দুৰ্গোৎসৱ মা আহি আছে সকলোৰে খুব ধুনীয়াকৈ উদযাপন হওক আৰু মাৰ আশীৰ্বাদ লওক তাকে কামনা কৰিছো আৰু খুব ভাল লাগিছে আৰু নতুন নতুন গানটো আহি আছে ব্যস্ততা বহুত আৰু ইমান ধুনীয়া এটি অনুষ্ঠানত মই সমভাগী হবলৈ পাই আমারও ভাল লাগিছে যে ময়ুরী দত্ত আজি আমার এই এসএমএস কনটেস্টত আছে আজি যেহেতু আমার হাতত সম্মুখতে পাত্রটো আছে গতিকে আমি পলম নকৰো তিনি গৰাকি আমি ভাগ্যবান বিজেতা বাছি উলিয়াও তোমার হাতে আজি এটা এবাৰ মিক্স কৰি দিয়া কাগজখিনি তাৰপিছত তুমি নিজেই তাৰপৰা এখন কাগজ উলিয়াই লোৱা আৰু কোন হয় আজি আমার প্ৰথম গৰাকি লাকি বিজেতা এই বস্তুটো খুব ভয় লাগে কারণ তোমার হাততে এতিয়া ভাগ্য বন্দী হৈ আছে আমার প্রথম গড়া কি লাকি ভিজিটা হইছে 7638893837 ঠিক আছে আমার দ্বিতীয় গড়া কি ভিজিটা এটা বাছি উলিবা ওকে আকো আমি মিক্স কই দিছো এবাৰ আমার আজি দ্বিতীয় গড়া কি লাকি ভিজিটা এটা কোন হয় ঠিক আছে এটি আমার দ্বিতীয় গড়া কি লাকি ভিজিটা আমার দ্বিতীয় গড়া কি লাকি ভিজিটা হইছে 7099024349 আমার দ্বিতীয় গড়াকি লাকি বিজেতাকো আমি অভিনন্দন জানাইছো হয় বহুত বহুত শুভকামনা আমার এই তৃতীয় গড়াকি লাকি বিজেতা আমি উলিয়াও যেহেতু পূজার বটর গটিকে ধুনিয়া ধুনিয়া উপহার আছে আপনাদের বাবে করবা যদি মোর নাম্বারটো আহিলে হেতেন ন মই উপহার পালো আমার তৃতীয় গড়াকি ভাগ্যবান বিজেতার নাম্বার হইছে 9678659963 আৰু মই আপোনালোকক অনুৰোধ জনাইছো আপোনালোকে যোগাযোগ কৰক আমাৰ কাৰ্যালয়ত আপোনালোকৰ কাৰণে উপহাৰৰ টুপুলা আছে আৰু আহি আমাৰ ইয়াৰ পৰা উপহাৰকেইটা গ্ৰহণ কৰক আৰু ময়ুৰী জানালে আমাৰ যিটো কালি প্ৰশ্ন আছিল সেই প্ৰশ্নটোৰ ফলাফলত আমি যি তিনিগৰাকী বিজেতা পাইছিলোঁ ভাগ্যৱান তাৰে দুগৰাকী আজি আমাৰ ইয়াতে উপস্থিত আছে গতিকে তেওঁলোক দুগৰাকীক মই ইয়ালৈ আহিবলৈ আমন্ত্ৰণ জনাইছো এগৰাকী হৈছে প্ৰাঞ্জল দিহিঙীয়া আৰু তেওঁৰ হৈ আছে প্ৰজ্ঞা দিহিঙীয়া প্ৰজ্ঞা দিহিঙীয়াক ইয়ালৈ আহিবলৈ অনুৰোধ জনাইছো আৰু এগৰাকী হৈছে দীপাঞ্জলি দাস দুয়োগৰাকী আহক দুয়োগৰাকী আমাৰ ভাগ্যৱান বিজেতা এই পূজাৰ বতৰত যিহেতু আমি এছএমএছ কনটেষ্ট পাতিছোঁ আৰু প্ৰতিদিনে আমি তিনিগৰাকী ভাগ্যৱান বিজেতা বাছি উলিয়াইছোঁ গতিকে কালিৰ প্ৰশ্নটো আমাৰ ভাগ্যৱান বিজেতা এতিয়া মই দীপাঞ্জলি দাসৰ পৰা অকণমান অনুভৱ জানিম যিহেতু আপুনি পাইছে কেনেকুৱা লাগিছে পূজাৰ বতৰত ভাগ্যৱান বিজেতা হ'ব পাৰিছে আচলতে এনে নিউজ চাইয়ে থাকোঁ নিউজ চোৱাৰ মাজতে দেখিলোঁ কুইজ চলি আছে বুলি এনেই মই মোবাইলত দিলোঁ আৰু ভাবা নাছিলোঁ আৰু পাম বুলি তাৰপিছত যেতিয়া ফোনটো গ'ল ইয়াৰ পৰা খুবেই ভাল লাগিল আৰু সেইকাৰণে আমি উপহাৰৰ টোপোলা ৰাখিছোঁ আপোনাৰ বাবে গতিকে আপুনি আজি এই উপহাৰৰ টোপোলাটো গ্ৰহণ কৰক ময়ুৰী দত্তৰ হাতেৰে আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰু এই উপহাৰটি আগবঢ়াইছে হংস বাহিনী আৰু ছিগমা স্পাইচেছৰ তৰফৰ পৰা বহুত বহুত অভিনন্দন আলহী আহিব নহয় পূজা ব্যৱহাৰ কৰিব পাৰিব আন এটি উপহাৰ আমি আগবঢ়াইছোঁ আমাৰ দ্বিতীয়গৰাকী যিগৰাকী ভাগ্যৱান বিজেতা অকণমান এপিনে যোৱা আৰু এইটো আগবঢ়াইছে ডেটা মেচিন আৰু ছিগমা স্পাইচেছৰ তৰফৰ পৰা ধৰি দিয়া কাৰণ এইটো তোমাৰ কাৰণেই হয় খুব ভাল লাগিলে কিন্তু এগৰাকী কণ্ঠশিল্পী থাকিলে মই এফাকিটো গান নুশুনাকৈ যাব নিদিওঁ গতিকে মাইক্ৰফোনটো লৈ লোৱা আৰু এফাকি ধুনীয়া গীত
শুনাই উদুলি মুদুলি অসমীৰ পদুলি জয় আয় অসম বুলি কয় আমি যদি হওঁ খাতি অসমীয়া অসমৰে মানে ৰাখিব ধন্যবাদ জনাইছোঁ ময়ূৰী ধন্যবাদ জনাইছোঁ আমাৰ দুয়োগৰাকী বিজেতাক আৰু ধন্যবাদ জনাইছোঁ আমাৰ ND24 দুৰ্গা পূজা কুইজ কণ্টেষ্ট 2023ক সহযোগিতা আগবঢ়োৱা প্ৰতিগৰাকী দৰ্শককে আৰু শেষত মই ধন্যবাদ জনাইছোঁ আমাৰ সহযোগিতা আগবঢ়াইছে সোহম শপি সোহম এম্পৰিঅ' হংস বাহিনী ডেটা মিছন ছিগমা স্পাইচেছ আৰু ষ্ট্ৰিক্স আৰু মই শেষত আগতে কোৱাৰ দৰে পুনৰবাৰ কৈছোঁ চাই থাকিব ND24 চাই থাকিব ND24 দুৰ্গা পূজা কুইজ কণ্টেষ্ট 2023 ধন্যবাদ ND24 দুৰ্গা পূজা কুইজ কণ্টেষ্ট 2023